হয়, আজি মই আপোনালোকক এখন মজা জেগাত লৈ যাম, মজা দুনিয়া এখনত লৈ যাম। সেই দুনিয়াখনত যায় হয়তো বহুতে আচৰিত হ'ব, বহুতৰ চকু মুখ মেল খাই যাব। তো বলকচোন সেই দুনিয়াখনৰ বিষয়ে অলপ কথা পাতোঁ। এই দুনিয়াখন হ'ল আৰ্টৰ দুনিয়া। কিছুমান এনেকুৱা আৰ্ট যিবিলাকে অৰিজিনেলিটো দেখাই নাই আৰু ফটোতো হয়তো দেখা নাই, এনেকুৱা আৰ্ট খনৰ এনেকুৱা কিছুমান সৌন্দৰ্য যিবিলাক আমি হয়তো নিজৰ চকুৰে নাচালে বা নেদেখিলে আমি বিলিফেই কৰিব নোৱাৰিম, বিশ্বাসেই কৰিব নোৱাৰিম এইটো কি অৰিজিনেল হয় নে কি হয়, এনেকুৱা বিলিফেই কৰিব নোৱাৰিম। আৰু কিছুমান এনেকুৱা অনুভৱ যিবিলাক আমি নিজ চকুৰে চালেহে অনুভৱ কৰিব পাৰিম, এইবিলাক মানে কথাৰে বুজাব বৰ টান হয়। বলক বেছি পলম নকৰি আমি সেই জগতখনৰ ভিতৰত সোমাই যাবলৈ চেষ্টা কৰিম আৰু মই মোৰ ভাষাৰে আপোনালোকক সেই অনুভৱ দিবলৈ চেষ্টা কৰিম। তো বলক আমি সেই জগতখনত সোমাই যাওঁ। বলক আপোনালোকক পেইণ্টিং দেখুৱাবলৈ গৈ আছোঁ, এইবোৰ ধুনীয়া ধুনীয়া পেইণ্টিং কিছুমান। ইয়াতে বেংগালুৰুত এখন আৰ্ট কলেজ আছে, চিত্ৰকলা পৰিষদ। তো সেইখনৰ পৰা এনেকৈ বছৰি একোটা আৰ্ট ফেয়াৰ অৰ্গেনাইজেশ্যন কৰা হয়। তাত চাউথ ইণ্ডিয়াৰ বহুতো আৰ্টিষ্ট তাত যোগদান কৰে, তেওঁলোকে আৰ্টবিলাক এনেকৈ এক্সিবিশ্যন কৰে আৰু চেলো কৰে। চাওক কি মজা মজা আৰ্ট, ৰিয়েলিষ্টিক আৰ্ট আছে, কনচেপচুৱেল আৰ্ট আছে, সববিলাক আৰ্ট পাব। চাওক কেনেকুৱা ৰিয়েল আৰ্ট হয়, চাই যাওক এইবিলাক ক্ৰিয়েটিভ হয়। কিছুমান ৱাটাৰ কালাৰ, এইটো ৱাটাৰ কালাৰে হয়, এয়াও ৱাটাৰ কালাৰ, এইজনে অকল বুদ্ধৰ এনেকৈ কৰে। এইটো মোৰ চবতকৈ ৰিয়েলিষ্টিক লাগিছিলে, এইটো বহুত ৰিয়েলিষ্টিক হয়। এইটো এইজন আৰ্টিষ্টে এনেকুৱা ফুলৰ ওপৰতে কৰে অকল, এইটো ভেট ফুল, এয়া চাওক এইজনে ফুলৰ ওপৰতে বনায়। এইটো লাইফ ষ্টাডি হয়, এইজন আৰ্টিষ্টে পৰ্ট্ৰেইট বনায় অকল এনেকৈ, চাওক বহুত ৰিয়েলিষ্টিক ৰিয়েলিষ্টিক পৰ্ট্ৰেইট হয় এইবিলাক। এয়া অইল পেইণ্টিঙত মডেল ষ্টাডি হয়, এইজনে এনেকুৱা মাইথলজিকেল কেৰেক্টাৰৰ ওপৰত বনায়, এয়াও ৰিয়েলিষ্টিকে হয়, চববিলাক ৰিয়েলিষ্টিক হয় এনেকুৱা, চব ৰিয়েলিষ্টিক। চাওক কেনে মজা মজা আৰ্ট বনাইছে, চাওক এই চাওক এইখন চাওক, মানে কি ক'ম আৰু, স্পটত থাকিলেই মানে অনুভৱ কৰিব পাৰি এইবিলাক কেনেকুৱা, এইবিলাক মানে চকুৰে নাচালে গমেই নাপায় যে এইবিলাক পেইণ্টিং হয়। চাওক কেনেকুৱা একদম এনেকুৱা আৰ্ট, চাওক কেনেকুৱা। লাষ্ট মই একদম মোৰ ফেভৰেট যোনখন লাগিছে মই সেইখন দেখুৱাবলৈ যাম, ভিডিঅ' কৰি ৰাখিছিলোঁ এইখনৰ। তো চাই থাকক দেখুৱাইছোঁ, চাওক তাত বহুত হাজাৰ হাজাৰ পেইণ্টিং আছিল, গোটেইবিলাক দেখাব একদম ইজি নহয়। 2-3 কিলোমিটাৰ মানে জাগা আগুৰি আছিলে, তো হাজাৰ হাজাৰ পেইণ্টিং আছিলে। তো তাৰে কিছুমান ভাল ভাল বাছি দেখুৱাইছোঁ আৰু, তো কেনে পালে জনাবচোন কমেণ্ট কৰি। তো এয়া চাওক মোৰ চবতকৈ ফেভৰেট যোনখন লাগিছে এইখন, এইখন মই জুম কৰি লৈছোঁ, এটা জুম কৰাৰ পিছতো মই ধৰিব পৰা নাই যে এইখন মানে হাতেৰে বনাইছে, বিশ্বাসেই কৰিব নোৱাৰি। আপোনালোকে চাওক ডিটেইলিং চাওক না, ইয়াৰে কেনেকুৱা দিছে, চাওক ডিটেইলিং চাওক কেনেকুৱা লাগিলে, চাওক না কি ক'ম আৰু। তো কেনেকুৱা পালে এই জগতখনৰ পৰা ওলাই আহি, ইয়াতে হয়তো টাইমৰ পিছত টাইম স্পেণ্ড কৰি থাকিব মন যাব, এনেকুৱা সৌন্দৰ্য চাই গোটেই দিন অতিবাহিত কৰি দিব পাৰি, তাৰ মজা এই হাজাৰ হাজাৰ পেইণ্টিঙত থকাৰ মজাই বেলেগ। তো এনেকুৱা সৰু সুৰা আৰু বহুত কিছুমান অভিজ্ঞতা লৈ মই অঞ্জন আপোনালোকৰ মাজলৈ আহি দেখিম। টিল দেন টাটা, বাই বাই।